নমস্কাৰ কামেশ্বৰ বড়ো চেনেল সকলোকে স্বাগতম জনাইছোঁ আজি এটা পুনৰ নতুন ব্লগ লৈ আছোঁ কাৰণ বহুত দিন হ'ল ব্লগ আপলোড কৰা নাই মই চেনেলটোত গতিকে আশা কৰোঁ আপোনালোকে খুব ভাল পাব এই ব্লগটো কাৰণ শেষলৈকে চাব স্ক্ৰিপ্ট কৰি চালে বুজি নাপাব কাৰণ এইটো দুহেজাৰ চৌবিছৰ অসমত যাতে কেবিনেট বৈঠক কিছুমান স্কীম পদক্ষেপ লোৱা হৈছে সেইখিনি মই অলপ পঢ়ি দিব ওলাইছোঁ যাতে থনমলকি কৈ দিম আৰু যাতে আপোনালোকে যদি ইচ্ছা আছে নিশ্চয় চাব পাৰোঁ সেইসকলে আৰু যিসকলে নতুনকৈ আছে মোৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি লয় আৰু লগতে কণাত বেলেগৰ আছে সেইটো টিভিখিনি হল কৰি লয় আৰু লগতে কামেশ্বৰ গৰু পেজ আছে কামেশ্বৰ অফিচিয়েল আৰু কামেশ্বৰ গৰু ফেচবুক প্ৰফাইল তাতো যাতে ফল' কৰি লয় তেন্তে ব্লক দেৰি নকৰোঁ বুজাই দিওঁ কেবিনেট বৈঠক বাৰ জুন আছিলে বহুত লেটেই হ'ল মই তেওঁ আজি অলপ বুজাই দিবলৈ দুহেজাৰ চৌবিছত গতিকে আমি যে এই ইলেকশ্যনৰ আগত খুব উখল মাখল হৈ আছিলে কাৰণ আমাৰ ল'ৰা ছোৱালীখিনিক কিবা লাগে কাগজ লাগে হেঁতেন সেইটো মুখ্যমন্ত্ৰীৰ নিযুত মাইনা আঁচনিৰ জৰিয়তে ছাত্ৰী শক্তিক সবলীকৰণ গতিকে এইটো ষ্টেপ লৈছে চৰকাৰী কেবিনেটত সেইটোৱে মেট্ৰিকসকল যিসকল মেট্ৰিক পাছ কৰিছে সেইসকলে ভেঞ্চাৰ হ'লেও পাব বুলি কৈছে আৰু লগতে যিসকল মেট্ৰিক পাছ কৰিলে সেইটো দহ হাজাৰ টকা পাব গতিকে দহ হাজাৰটো একেলগে নিদিয়ে চৰকাৰে কাৰণ সেই দহ হাজাৰটো দিব আপোনাক মাহে মাহে দহ মাহত দিব দহ মাহত দহ হাজাৰ হৈ গ'ল গতিকে সেই হিচাপত দিব গতিকে আপোনালোকে একাউণ্ট চেকাউণ্টবিলাক কিবা যদি আছে ক্লিয়াৰ কৰিলেও এনেও দিয়াটো দিব চৰকাৰে লাহেকীয়া হ'লেও আৰু লগতে যিসকল ছেমিষ্টাৰ চেমিষ্টাৰৰ মাহত সিহঁতে পঁচিছ হাজাৰ পাব চ' সিহঁতে প্ৰথম সেই একেই ক্ৰাইটেৰিয়া মাহিলী পঁচিছশ পাব সিহঁতে কি কয় দহ মাহ পাব পঁচিছ হাজাৰ আৰু নেক্সট নেক্সট বাৰত যাতে নেক্সট আৰু ডকুমেণ্ট দিব নালাগে যোনটো কলেজ যোনটো স্কুলৰ পৰা হায়াৰ ছেকেণ্ডেৰীৰ পৰা পঢ়িছে তাৰপৰা এখন চাৰ্টিফিকেট লৈ দিলেদি অট'মেটিক হৈ যাব বাকী নেক্সট আছে এই যিখিনি স্কীম সেইখিনি জুলাইত জুলাইত হ'ব হাই ছেকেণ্ডেৰীসমূহত যাতে কলেজসমূহ বাকীখিনি ছেপ্টেম্বৰ জুলাই আৰু ছেপ্টেম্বৰ খবৰ লৈ থাকিব আৰু লগতে কাশ্মীৰসমূহত বিষয় বাকী ইয়াত কাৰ্টিৰ লেখেল হৈছে কোনে পায় কোনে নাপায় বাকীটো আমাৰ দৰিদ্ৰ লেখাৰখিনি পাবই নিশ্চয় তাৰমানে ইয়াত চৰকাৰে বুজাই দিছে যাতে দুই লাখতকৈ অধিক মানে ছাত্ৰ ছাত্ৰী এডমিশ্যন হোৱাৰ মানে পাৰ্চেণ্টেজটো বঢ়োৱাৰ বাবে বুজাইছে যেনিবলৈ সহায় কৰে আৰু যেনিবা আৰু এই স্কীমৰ জৰিয়তে যাতে আমাৰ যিখিনি বাল্য বিবাহ চলি থাকে আমাৰ গাঁও যিসমূহ আৰু আমাৰ অসমত সেইখিনিক যাতে অলপ মানে প্ৰটেকশ্যন দিব পাৰে নেকি বন্ধ কৰিব কমাব পাৰে নেকি সেইখিনিৰ কাৰণে এইটো ষ্টেপত জড়িত আছে বুলি উল্লেখ কৰিছে যাতে কমোৱাৰ দিশত যাতে সহায় কৰে নেকি এডমিশ্যন কাৰণ আমাৰ ল'ৰা ছোৱালী এডমিশ্যন নোহোৱাৰ কাৰণে বিভিন্ন ষ্টেপ লোৱা হয় সেইটো বুজাইছে গতিকে ভাল ষ্টেপ সেইটো চৰকাৰক ধন্যবাদ জনাইছো আৰু ইয়াৰ পিছতে মেধাবী শিক্ষাৰ্থীক প্ৰেৰণামূলক প্ৰণ ইয়াত কিছুমান বুজাইছে আগতটো যিকোনো ফাৰ্ষ্ট ডিভিজনে স্কুটি কিবা কিনি বিতৰণ কৰিছিলে চৰকাৰে নহয় জানো গতিকে এতিয়া দেখিছে ছেভেণ্টি পাৰ চেভেণ্টি ফাইভ পাৰ্চেণ্ট লৈ কিনে যদি পাছ কৰে তেন্তে আনন্দৰাম বৰুৱা আঁচনিৰ অধীনত এককালীনভাৱে অনুদান পাব আপোনালোকে দহ হেজাৰ টকা গতিকে ভাইটি ভণ্টিকসকলে আপোনালোকে ভালদৰে পঢ়ক চেভেণ্টি ফাইভ পাৰ্চেণ্টেজ ল'বলৈ চেষ্টা কৰক আৰু লগতে পৰৱৰ্তী শিক্ষাবৰ্ষৰ পৰা বিজ্ঞাপন ভাৰতীয় আঁচনিৰ অধীনত পয়সত্তৰ পাৰ্চেণ্ট লাভ কৰা ছাত্ৰ ছাত্ৰীক স্কুটাৰ বিতৰণ কৰা হ'ব তাৰমানে স্কুটাৰ স্কুটাৰ মানে স্কুটি স্কুটি ৰান্ধাই যাচিম স্কুটি দিম বুলি কৈছে আৰু মানে পসত্তৰ পাৰ্চেণ্ট লোৱা বিজ্ঞান ভাৰতীয় আঁচনিৰ অধীনত বাকী বা ন ফল পূৰ্বানুমান মানে বাকীখিনি হ'ল কি কয় আমাৰ বানপানীৰ সমস্যাৰ বাবে অলপ হেৰি কৰিছে সুবিধা কিছুমান ৰৈছে ৰিয়েল টাইম সমগ্ৰ ৰাজ্যতে তথ্য সংগ্ৰহৰ বাবে প্ৰায় আঠশ আৰছ ইউনিট স্থাপনৰ বাবে দহ বছৰীয়া সাময়িক ৰূপৰোগ অনুমোদন এইটো ইউনিট কোৱাৰ লগে লগেতো ক'বলৈ বিজুলী বিভাগৰ হ'ব এইটো অলপ হেৰি দিছে আৰু নহয় আঠশ ইউনিট দিছ বাকীখিনিয়ে আৰু তলত অলপ আছে বুজাই দিওঁ ইয়াত আছে বিশেষদম আমাৰ যিসকল চাহ বাগিচাত থাকে আমাৰ ৰাইজসকল যিটো কি কয় আদিবাসী সম্প্ৰদায় তেখেতলোকৰ ভাল খবৰ আপোনালোকে আপুনি চাই লওক ভালকৈ চাই লওক চাহ বাগিচা অঞ্চলত উন্নত সংযোগৰ ব্যৱস্থা কৰিব গৈছে চাহ বাগিচা উন্নত যাতায়ত ব্যৱস্থাৰ সেইটো আঠশখন চাহ বাগিচা মানে আঠশখন চাহ বাগিচাত এক এক কোটি টকাকৈ লাইন নিৰ্মাণৰ বাবে অনুমোদন এখন এখন চাহ বাগিচাত এক কোটিকে দিব মানে যিটো লাইনসমূহত ৰা ৰ'দ পথ থাকে নহয় সেইকৰণৰ বাবে গতিকে ভাল খবৰ আপোনালোকৰ বাবে কোনোবা যদি চাই আছে আৰু বিদ্যালয় অন্তৰ্গাঁথনি উন্নতিকৰণ চৰকাৰী বিদ্যালয় অন্তৰ্গাঁথনি কৰাৰ বাবে এশ ছাব্বিছখন বিদ্যালয় উন্নতিকৰণ তাৰমানে এশ ছাব্বিছখন বিদ্যালয় উন্নতিকৰণ মানে ডেভলপ আপডেট কৰিব আৰু গতিকে আমাৰ শিক্ষাগুৰুসকলে চাই আছে যদি চাই লওক পোৱা নোপোৱাটো পিছৰ কথা নহয় জানো চ' অনুমোদন প্ৰতিখন বিদ্যালয়ৰ বাবে আঠ কোটি টকাকৈ আমন্ত্ৰণ কৰিছে মানে আঠ কোটি আঠ কোটিটো কম টকা নহয় নহয় জানো বিভিন্ন উন্নত হ'ব পাৰে যদি টকাখিনি ভাল ইনভেষ্ট কৰে চ' বাকী যি হওক আমাৰ গাঁৱৰ এল পি স্কুল এখন আছে যাতে বিদ্যালয় কিন্তু অৱস্থা নাই ক্লাছটো হৈ আছে যথেষ্ট আমাৰ ষ্টুডেণ্টসমূহ আছে কিন্তু সেই হিচাপত পইচাও পোৱা নাই চৰকাৰ যদি চাই আছে কিবা এটা কৰক কাৰণ আমাৰ সেই বিদ্যালয়খনত ত্ৰিছজনৰ ওপৰত আছে কিন্তু আন বছৰৰ তুলনাত পঁচিছ হাজাৰকৈ পইচা সোমাইছিলে যিটো চৰকাৰেও গাইডলাইন দিছিলে সেইমতে কিন্তু এইবাৰ পোৱা নাই কিমান ছয় হাজাৰ কিবা এটা টকা আহিছে আৰু সেইটোৱে আপোনালোকে চাওক যদি স্কুল কেনেকৈ উন্নতি হ'ব সেনেকুৱা হ'লে আমাৰ লেট্ৰিন ভাৰম একদম অৱস্থা নাই ৰান্ধনীঘৰ নাই কিটচেন ৰুম গতিকে বিভিন্ন সমস্যা আছে এইটো চাৰ্ভাইভ কৰিলে এইখিনি আছিলে যিখিনি পাইছিলো আৰু মই তাকে আপোনালোকৰ ওচৰত বুজাই দিলো ইমান ক্লিয়াৰকে বুজাই দিব পৰা নাই সেইটো কিবা যদি বন্ধুৱা দিয়ে নিশ্চয় সিমান পাম বুলি আশা ৰাখিলোঁ আৰু লগতে যিসকলে আপোনাৰ বহুমূল্য সময়টো দি মোৰ ব্লগত শেষলৈকে চালে আপোনালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে কোনোবা যদি নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ক'নত বেলেগ এটা আছে সেইটো টিপিখিনি অল কৰি ল'ব আৰু লগতে জানি ফেচবুকত আছে প্ৰফাই প্ৰফাইলো আছে আৰু লগতে মোৰ পেজ আছে কামেশ্বৰ অফিচিয়েল কামেশ্বৰ গৰু ফেচবুক গতিকে ফ'ল' কৰি লওঁ অনুৰোধ কৰি লওঁ বাকী সেইখিনি বাকী কিবা যদি নলেজ দিবলগীয়া আছিলে নিশ্চয় কমেণ্টত লিখি দিব পাৰে আপোনালোকৰ মতামত গতিকে আজিলৈ বৰ বেছি দীঘল নকৰোঁ ইয়াতে খাবলৈ মানো গতিকে চবাই বাই চি অ' নেক্সট ব্লগ